প্রার্থী আছে 11 জনে দিলে বাকি দুজনে দিয়েছে এটা অখিল গগৈ নির্বাচন আহিলে ঠিক রাজ্যসভা নির্বাচন তো একটা গন্ডগোল লাগিছিল ইয়াতো আপনার অখিল গগৈ ভার্সেস এআইডি কোনো গন্ডগোল নাই তেও হদাই কিবা কিবি কই থাকে সরসার থাকে বলে কি কোনো আপনারা তো গম পায় এটা ইলেকশন আইলে তেও লোক সরসার থাকে না হলে তো রাইজর মেল মিটিং পাতি বলে কোনো ঠাই নাই কোনো অর্গানাইজেশন নাই কোনো নাই রাইজর তো আজকালি বাদ দিছে আর সিরিয়াসলি নরমাল অখিল গগৈ কথা বাদ দিও বেলে কিবা সিরিয়াস থাকিলে বিজেপি যদি কইছে ইউনাইটেড হবো পড়া নাই কি তোরে বহুত ইউনাইটেড হনা আমি কই কুটি আছি জশপাল জিরাত কংগ্রেসে একটা ডিস্ট্রিক্ট প্রেসিডেন্ট লই কাইলে মিটিং করেছিল কিন্তু আজি এটা বস্তু পরিষ্কার হয়েছে কোনো প্রেসিডেন্ট ভুটান নয় কারণে আজি আহা নাই ভুটার কিনে কাইলে পরাই দিব কথাটা হল শাসকীয় পক্ষ যেহেতু যেহেতু কৈছে যে বিউটি ভোট পাব বিউটি ভোট আসলে কার ভোট পাব তেওঁলোকে কংগ্রেসের ভোট পাব বিশটামান পাব কংগ্রেসের বিশটামান ভোট মানে পাব দ্রৌপদী মুর্মুর সমুখ পাব মই যোৱাবাৰ যে কৈছিলোঁ পলিয়ানে না নাই জীৱন বৰাই লিখি দিছিলে না নাই কওক মই আপোনালোকক সুধি আছোঁ আজি অন ৰেকৰ্ড কৈ আছোঁ যিখিনি কাইলৰ পৰা যিখিনি এক্সাৰচাইজ মই দেখিছোঁ ইয়াত পাতিব লাগে এম এল এ লৈ মিটিং ভূপেন বৰাই ইয়াত পাতি আছে ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট লৈ মিটিং তেওঁ নিজেও ভূটানো নহয় আৰু প্ৰথম দিনৰ ৰাজা এটা মই কাউণ্টাৰ কৈছোঁ যেতিয়া বিৰোধীক ইউনাইটেড হ'লে আমাৰ কেণ্ডিডেট জিকিব তেতিয়া নেশ্যনেল পাৰ্টিৰ প্ৰেচিডেণ্টে ইলেকশ্যন ষ্টাৰ্ট হোৱাৰ আগতে ক'ব পাৰে নি এইকেইটাই ভোট নিদিব এটাত নাযাব সেই ভোটাৰে ভোট নিদিব মানে প্ৰথমৰ পৰা ডিভিজনটো কোনে ষ্টাৰ্ট কৰিছে ভূপেন বৰা ডাঙৰীয়াই কৰিছে কাৰ চুতলিবিধ কৰিছে হিমন্ত বিশ্বৰ চুতলিবিধ কৰিছে এইটোতো ৰাইজ ইমান বুৰ্বক নহয় চব বুজি পায় আৰু এটা কুৱেশ্যন কাইলৈ আজি মই বজাৰত গৈছিলোঁ কৈছে যে কংগ্ৰেছ প্ৰেচিডেণ্টে কিয় ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট মাতি এছেম্বলিত মিটিং কৰি আছে তেখেতকতো ভোটাৰ নহয় ভোটাৰ কত বোলে ভোটাৰতো বিজেপিৰ কৰে সেইটোৱে আৰু এইটো ৰিফ্লেক্টো হ'ব আজি চাওক না তাত গৈ ফিজিচিয়ান লগত গৈ কানে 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 কথা পাতি আছে এইবিলাক কৰি আছে কোনে কথা পাতিছে কংগ্ৰেছৰ লিডাৰ অকল আচ্ছা ঠিক আছে আপুনি অখিল গগৈ নিজে কথা কম নকওঁ বুলি কৈছে তেওঁ ইগনোৰ কৰিছে কিন্তু তেওঁ চিৰিয়াছ এলিগেশ্যন আনিছে আপোনাৰ পাৰ্টি প্ৰেচিডেণ্টৰ এগেইনষ্টত আজমল ডাঙৰীয়া মুছলমানৰ শত্ৰু বুলি কৈছে মই এটা কথা এইবিলাক কথা চিৰিয়াছ এইবিলাক কথা কোনে চিৰিয়াছ পঞ্চায়ত ইলেকশ্যনত চাব এইবিলাক কথাৰ প্ৰত্যুত্তৰ পঞ্চায়ত ইলেকশ্যনত ৰাইজে দিব পাঁচটা পঞ্চায়ত যদি জিকাব পাৰে অখিল গগৈ তেতিয়া তেওঁক মই বোলে এটা পাৰ্টি দিব অকল পাঁচটা পঞ্চায়ত জিকাব এ আই ডি এফক নিষিদ্ধ কৰি ৰাখি কংগ্ৰেছে কেইখন হাঁ এইটো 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 ভাল কাম কৰিছে কংগ্ৰেছে ভূপেন বৰা ডাঙৰীয়াৰ প্ৰেচিডেণ্ট হোৱাৰ পিছত এটা ভাল কাম কৰিছে যে এ ইউ ডি এফৰ প্ৰেচিডেণ্টক বা ইউ ডি এফক নিষিদ্ধ ঘোষণা কৰিছে এটলিষ্ট ৰাজীৱ ভৱনত এতিয়া কংগ্ৰেছৰ অলপ চৰ্চা হ'ব ইমান দিনতো ৰাজীৱ ভৱন আজমল মই আছিলোঁ গোটেই দিন কোনো কাম নাই গোটেই লিডাৰসকলে আজমল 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 কৈ থাকে আজমলে ইমানটা স্কুল কেনেকৈ কৰিলে ইউনাইটেড হ'ব পৰা নাই বহুত ইউনাইটেড হোৱা নাই আমি কৈ কুটি আছোঁ জশপাল জিৰাত অকল কংগ্ৰেছে এটা ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট লৈ কাইলৈ মিটিং কৰিছিল কিন্তু আজি এটা বস্তু পৰিষ্কাৰ হৈছে কোনো প্ৰেচিডেণ্ট ভূটান নহয় কাৰণে আজি অহা নাই ভোটাৰখিনি কাইলৈ পৰাই দিব কথাটা হ'ল যে শাসকীয় পক্ষ যিহেতু যিহেতু কৈছে যে বিউটি ভোট পাব বিউটি ভোট আচলতে কাৰ ভোট পাব তেওঁলোকে কংগ্ৰেছৰ ভোট পাব বিশটামান পাব কংগ্ৰেছৰ বিশটামান ভোট মানে পাব দ্ৰৌপদী মুৰ্মুৰ সমুখ পাব মই যোৱাবাৰ যি কৈছিলোঁ পলিয়ানে না নাই জীৱন বৰাই লিখি দিছিলে না নাই কওক মই আপোনালোকক সুধি আছোঁ আজি অন ৰেকৰ্ড কৈ আছোঁ যিখিনি কাইলৈৰ পৰা যিখিনি এক্সাৰচাইজ মই দেখিছোঁ ইয়াত পাতিব লাগে এম এল এ লৈ মিটিং ভূপেন বৰাই ইয়াত পাতি আছে ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট লৈ মিটিং তেওঁ নিজেও ভোটাৰো নহয় আৰু প্ৰথম দিনৰ ৰাজা এটা মই কাউণ্টাৰ কৈছোঁ যেতিয়া বিৰোধীক ইউনাইটেড হ'লে আমাৰ কেণ্ডিডেট জিকিব তেতিয়া নেশ্যনেল পাৰ্টিৰ প্ৰেচিডেণ্টে ইলেকশ্যন ষ্টাৰ্ট হোৱাৰ আগতে ক'ব পাৰে নি এইকেইটাই ভোট নিদিব এটাত নাযাব সেই ভোটাৰে ভোট নিদিব মানে প্ৰথমৰ পৰা ডিভিজনটো কোনে ষ্টাৰ্ট কৰিছে ভূপেন বৰা ডাঙৰীয়াই কৰিছে কাৰ চুতলিবিধ কৰিছে হিমন্ত বিশ্বৰ চুতলিবিধ কৰিছে এইটোতো ৰাইজ ইমান বুৰ্বক নহয় চব বুজি পায় আৰু এটা কুৱেশ্যন কাইলৈ আজি মই বজাৰত গৈছিলোঁ কৈছে যে কংগ্ৰেছ প্ৰেচিডেণ্টে কিয় ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট মাতি এছেম্বলিত মিটিং কৰি আছে তেখেতকতো ভোটাৰ নহয় ভোটাৰ কত বোলে ভোটাৰতো বিজেপিৰ কৰে সেইটোৱে আৰু এইটো ৰিফ্লেক্টো হ'ব আজি চাওক না তাত গৈ ফিজিচিয়ানৰ লগত গৈ কানে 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 কথা পাতি আছে এইবিলাক কৰি আছে কোনে কথা পাতিছে কংগ্ৰেছৰ লিডাৰ অকল আচ্ছা ঠিক আছে আপুনি অখিল গগৈ নিজে কথা কম নকওঁ বুলি কৈছে তেওঁ ইগনোৰ কৰিছে কিন্তু তেওঁ চিৰিয়াছ এলিগেশ্যন আনিছে আপোনাৰ পাৰ্টি প্ৰেচিডেণ্টৰ এগেইনষ্টত আজমল ডাঙৰীয়া মুছলমানৰ শত্ৰু বুলি কৈছে মই এটা কথা এইবিলাক কথা চিৰিয়াছ এইবিলাক কথা কোনে চিৰিয়াছ পঞ্চায়ত ইলেকশ্যনত চাব এইবিলাক কথাৰ প্ৰত্যুত্তৰ পঞ্চায়ত ইলেকশ্যনত ৰাইজে দিব পাঁচটা পঞ্চায়ত যদি জিকাব পাৰে অখিল গগৈ তেতিয়া তেওঁক মই বোলে এটা পাৰ্টি দিব অকল পাঁচটা পঞ্চায়ত জিকাব এ আই ডি এফক নিষিদ্ধ কৰি ৰাখি কংগ্ৰেছে কেইখন হাঁ এইটো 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 ভাল কাম কৰিছে কংগ্ৰেছে ভূপেন বৰা ডাঙৰীয়াৰ প্ৰেচিডেণ্ট হোৱাৰ পিছত এটা ভাল কাম কৰিছে যে
ইউডিএফৰ প্ৰেছিডেণ্টক বা ইউডিএফক নিষিদ্ধ ঘোষণা কৰিছে এটলিষ্ট ৰাজীৱ ভৱনত এতিয়া কংগ্ৰেছৰ অলপ চৰ্চা হ'ব ইমান দিন তো ৰাজীৱ ভৱন আজমলময় আছিল গোটেই দিন কোনো কাম নাই গোটেই লিডাৰ গ'লে আজমল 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 কৈ থাকে আজমলে ইমানটা স্কুল কেনেকৈ কৰিলে আজমলে ছুপাৰ ফৰ্টি ইমান ষ্টুডেণ্টক কেনেকৈ ইমানখিনি এডমিশ্যন কৰা কি মেডিকেল কলেজ সেই কৰি আছে বোলে হস্পিটেল কেইটা কৰি লৈছে ইমান এডুকেশ্যনত হেল্প কৰি আছে 36খন স্কুল এইবিলাক গোটেই দিন গাই থাকে কংগ্ৰেছৰ তাৰপিছত এতিয়া নিষিদ্ধ ঘোষণা কৰিছে মই লগতে আহ্বানো কৰিছোঁ কাইলে আকৌ কৰি আছোঁ যে বিজেপিকো কংগ্ৰেছৰ ভিতৰত নিষিদ্ধ ঘোষণাটো কৰকচোন যদি হাওক এইবিলাক এইবিলাক ৰাইজৰ ৰাইজে নহয় এইবিলাক টিভিৰ আগত বহি থকা মানুহখিনিয়ে কয় গণবিচ্ছিন্ন মানুহখিনিয়ে কয় এইবিলাক কথাৰ কোনো গুৰুত্ব নাই যশৱন্ত সিনহাৰ লগত যদি কোনোবা পাৰ্টীৰ অসমৰ পৰা কোনোবা পাৰ্টীৰ বিধায়ক গৈ প্ৰতিনিধি গৈ চেণ্ট্ৰেল কোৰ্ডিনেশ্যন কমিটিত আছে সি আমিনুল ইছলাম এম এল এ ডি আৰু অসমত বাকী যিবিলাকে কথা কৈ আছে তেওঁলোকে মিটিং পাতি আছে ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্টসকলক লৈ যোনে এটা ভূটান নহয় আচৰিত কথা ভূপেন বৰা ডাঙৰীয়া নিজেও ভূটান নহয় তেওঁ ইয়াত কাইলৈ মিটিং পাতিছে ৰাষ্ট্ৰপতি ইলেকশ্যনৰ কাৰণে যিমান ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট আছিলে এজনো ভূটান নহয় চাওক বোলে কাৰ এটিটিউড